নমস্কার আসাম ফোকাসৰ ষ্টুডিঅ'ৰ মজিয়ালৈ মই অনামিকা কলিতাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ আমাৰ আজিৰ বিশেষ অনুষ্ঠানটি আমাৰ আজিৰ বিশেষ অনুষ্ঠানত উপস্থিত আছে এগৰাকী বিশেষ ব্যক্তি বিশেষ বুলি এইকাৰণে কৈছোঁ তেখেতে অকল ৰাজ্যিক পৰ্যায়তে নহয় ৰাষ্ট্ৰীয় পৰ্যায়তো নিজৰ সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছে আহক আমি তেওঁৰ লগত চিনাকি হওঁ তেওঁ আন কোনো নহয় আমাৰ আপোনালোকৰ সকলোৰে চিনাকি হাজোৰ আমদিয়াৰ নিবাসী এগৰাকী উদীয়মান একশ্যন ডাইৰেক্টৰ নৱদীপ মেধি আহক আমি তেওঁৰ লগত চিনাকি হওঁ আপোনাক আমাৰ আজিৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ ধন্যবাদ পোনপ্ৰথমে আপোনাৰ শৈশৱ কৈশোৰ আৰু শৈক্ষিক জীৱনৰ বিষয়ে অলপ জনালে ভাল পাম মোৰ জন্ম ৰামদিয়া পাটৰি চুপা মই ডাঙৰ দীঘল তাতেই হৈছোঁ মই স্কুলিং কৰিছোঁ শংকৰদেৱ বিদ্যা নিকেতন ৰামদিয়া তাৰপিছত হায়াৰ ছেকেণ্ডাৰী কৰিছোঁ মই ক্ষেত্ৰী ক্ষেত্ৰী হায়াৰ ছেকেণ্ডাৰী তাৰপিছত মই গ্ৰেজুৱেশ্যন কৰিছোঁ ৰামদিয়া বিনোদী চন্দ্ৰ মেধি মহাবিদ্যালয় তাৰ পৰা মই গ্ৰেজুৱেশ্যন কৰিছোঁ তাৰপিছত আপুনি কিবা কেৰিয়াৰ কোৰ্চ কৰিছিল নেকি হয় মই 2010ত মই মেট্ৰিক পাছ কৰাৰ পিছত বাহাদুৰ ইছলাম ছাৰৰ গুৱাহাটীত চিগাল থিয়েটাৰ একাডেমিত মই একদমৰ এক বছৰীয়া কোৰ্চ এটা কৰিছিলোঁ মই তেনেকেই তেতিয়াৰ পৰাই জড়িত আগৰ সৰুৰ পৰাই জড়িত সৰুতে আমি নাটক কৰিছিলোঁ ভাওনা কৰিছিলোঁ আমি যেতিয়া লগৰবোৰৰ লগত নাটক এখন চাব গৈছিলোঁ বা ভাওনা চাব গৈছিলোঁ সেইবোৰ আহি পেলাই আমি তাত ৰিপিট কৰিছিলোঁ আমি তেনেকৈ ষ্টাৰ্ট কৰিছিলোঁ বহুত সৰুৰ পৰাই আৰু প্ৰথম মই 2002-03 এখন নাটক কৰিছিলোঁ অপসৰণ সেইখন মোৰ ষ্টেজৰ ফাৰ্ষ্ট নাটক আছিলে ফাৰ্ষ্ট নাটক মই তাত শংকৰদেৱৰ জন্ম উৎসৱত কৰিছিলোঁ তাৰপিছত দুবছৰ পিছত আকৌ এখন কৰিছিলোঁ অপসৰণ অপহৰণখন আগতে আছিলে তাৰপিছত শপত সেইটো মোৰ নাটকৰ মানে ষ্টেজত প্ৰথম কাম কৰিছোঁ তাৰপিছত মই চিগাল থিয়েটাৰত অহাৰ পিছত তাত নাটক কৰিলোঁ জুলিয়াছ চিজাৰ আমি কলকাতাতো নাটক কৰিব গৈছিলোঁ তাত জুলিয়াছ চিজাৰ শ্ব' কৰিছিলোঁ তাৰপিছত চিগালত কোৰ্চ শেষ হোৱাৰ পিছতে মই এখন চিৰিয়েলত কাম কৰিবলৈ পাইছিলোঁ সেইখন দূৰদৰ্শনত আছিলে বাহাৰ দূৰদৰ্শন আছিলে কাল সেইখন বিদ্যুৎ চক্ৰৱৰ্তী ছাৰে কৰিছিলে তো সেইখনৰ পৰাই মোৰ ষ্টাৰ্ট হৈছিলে তাৰপিছত মই থিয়েটাৰৰ ৰিহাৰ্চেল চোৱাৰ সুযোগ পাইছিলোঁ একশ্যন কামৰ থিয়েটাৰৰ ৰিহাৰ্চেল সুযোগ পোৱাৰ পিছত মই নিজে আহি পেলাই ঘৰত অকণমান প্ৰেক্টিছ কৰিলোঁ বাবে মই একশ্যন মাৰ্চেল আৰ্ট আগতে কৰিছিলোঁ মাৰ্চেল আৰ্টো বহুত সৰুৰ পৰা কৰিছোঁ মই আমি প্ৰথমতে শাখা কৰিছিলোঁ তাৰপিছত তেনেকৈ মাৰ্চেল আৰ্টৰ জাৰ্ণিও মোৰ ষ্টাৰ্ট হৈ গৈছিলে লগৰখিনিৰ লগত বা কোনোবা আগতে বেলেগত শিকা ল'ৰা কিছুমান আছিলে মোৰ লগৰ বাহিৰৰ সিহঁতৰ লগত প্ৰেক্টিছ কৰিছিলোঁ তাৰপিছত তেতিয়া মই গুৱাহাটী গ'লোঁ চিগাল থিয়েটাৰ একাডেমিত কোৰ্চ কৰিবলৈ তেতিয়া মই নেহেৰু ষ্টেডিয়ামত ট্ৰেইনিং কৰিছিলোঁ উচ্চ কোচিং চেণ্টাৰত তো তেনেকৈ মোৰ মাৰ্চেল আৰ্ট জাৰ্ণিটো ষ্টাৰ্ট হৈছিলে একেলগে দুইটা কম্বিনেশ্যন কৰি পেলাই চলাই আছিলোঁ আৰু কিবা গাইড কোনোবা ঘৰত কোনোবা গাইড দিছিলনে আপোনাক গাইড উৎসাহ যোগাইছিল কিন্তু আমাৰ ঘৰত তেনেকুৱা মোৰ দেউতাই গান গাইছিলে দেউতাই মানে গান শিকাইছিলে সৰুতে কিন্তু এক্টিঙৰ বা মাৰ্চেল আৰ্টছৰ বেকগ্ৰাউণ্ডৰ কোনো নাছিল ঘৰৰ পৰা আপুনি পুৰা ছাপৰ্ট পাইছিলে ফুল ছাপৰ্ট ঘৰৰ পৰা মই ফুল ছাপৰ্ট মই আপুনি সাংস্কৃতিক জগতখনৰ লগত ইমানেই জড়িত যে আপুনি ছিৰিয়েল চিনেমাসমূহৰ বহুকেইখন ধাৰাবাহিকত অভিনয় কৰিছে কেনেকৈ এইবোৰ জড়িত হৈ আৰু কোনকেইখন ছিৰিয়েল বেছিকৈ আপুনি মানে এক্টিং কৰিছিলে মই 2011ৰ পৰাই জড়িত মই কাল কৈছোঁ আগতে প্ৰথমবাৰ মই কাল কৰিছোঁ তাৰপিছত মই খুব ফেমাছ ছিৰিয়েল এখন ৰঙত আহিছিলোঁ শুকুলা মেঘৰ চাহ তাত মই এক্টিং কৰিছিলোঁ তাৰপিছত নিনা বুলি এখন আছিলে সেইখন টেলিকাষ্ট নহ'ল বাৰু কিবা এটা কাৰণত নিনা টেলিকাষ্ট কিবা এটা কাৰণত টেকনিকেল ইছ্যুৰ কাৰণে টেলিকাষ্ট নহ'ল নিনাদত কৰিছিলোঁ তাৰপিছত ৰেঙনিত কৰিলোঁ অপৰাজিতা তাৰপিছত প্ৰজাপতি বেহাৰবাৰী আউটপোষ্ট এনেকৈ চিৰিয়েলত এক্টিং কৰিছিলোঁ চিনেমাও কৰিছোঁ চিনেমা মই প্ৰথম চিনেমা কৰিছিলোঁ মোৰ জাৰজ 2012ত সেইখনো টেকনিকেল ইছ্যুৰ কাৰণে ৰিলিজ নহ'ল দুৰ্ভাগ্যভকতো ৰিলিজ নহ'ল তাৰপিছত মই সঁচা প্ৰেম বুলি এখন চিনেমা কৰিছিলোঁ সেইখন মই একশ্যন কৰিঅগ্ৰাফিও কৰিছিলোঁ তাত মই সৰু ডেৰেক্টাৰো কৰিছোঁ এতিয়া মোৰ আহিবলগীয়া চিনেমাখন আছে দেউকা দেউকা জিনি মহলীয়া তো তাৰপিছত সঁচা প্ৰেমখন হৈ গ'ল এতিয়া আকৌ নিজৰ চিনেমাখন মই প্লেনিং কৰি আছোঁ আজি বহুত দিনৰ পৰা চিনেমাখন কৰি আছোঁ সেইখন চাই লওক 2021ত চাই লওক মই ষ্টাৰ্ট কৰিম চিনেমাখন এতিয়া স্ক্ৰিপ্টৰ কাম চলি আছে আপুনি সংলাপ এটা যদি কোনে ধাৰাবাহিকত অভিনয় কৰে যিখিনি এটা সংলাপ আমাৰ সংলাপটো তেনেকৈ মনত নাই তথাপি মই বেহাৰবাৰী আউটপোষ্টৰ সংলাপ এটা কৰিছোঁ ষ্টৰিটো এনেকুৱা আছিলে মানে মোৰ দেউতাৰ টেনশ্যনৰ কাম হোৱা নাছিলে তাৰ ছোৱালী এজনী পটাই মেলি পেলাই মই কামটো মানে কৰি আনিছিলোঁ তাৰপিছত তেতিয়া দেউতাই কথাটো গম পালে মোক মানে বেহাৰবাৰীত পুলিচ কেছ দি দিলে
মানে ছোৱালীজনীক মই প্ৰশংসনা কৰা বুলি তেতিয়া মই দেউতাক কৈছিলোঁ দেউতা মই সেই ছোৱালীজনীক বিয়া পাতিব নোৱাৰোঁ কাৰণ মই বেলেগ এজনী ছোৱালী ভাল পাওঁ তাৰপিছত দেউতাই ভাবিছিলোঁ তই এইটো কিয় কৰিলি মোৰ ল'ৰা হৈ পেলাই এইটো কিয় কৰিলি আচলতে মই তেতিয়া কৈছিলোঁ আৰু যে মই আপোনাৰ পেঞ্চনৰ কামটো যিহেতু হোৱা নাছিলে সেইকাৰণে মই অকণমান প্ৰেমৰ অভিনয় কৰি তাইৰ পৰা পেঞ্চনৰ কামটো মোকলাই আনিবলৈ লগা আছিলে ত' সেইকাৰণে মই তাইৰ লগত অকণমান প্ৰেমৰ অভিনয় কৰিছিলোঁ কিন্তু মই বেলেগ এজনী ছোৱালী ভাল পাওঁ মই তাইকে দিয়া আপুনি থিয়েটাৰৰ লগত জড়িত বুলি আমি শুনিছোঁ আপুনি থিয়েটাৰৰ লগত কেতিয়াৰ পৰা জড়িত কৰিলে মই থিয়েটাৰ 2013 মই থিয়েটাৰত কাম কৰা ষ্টাৰ্ট কৰিছিলোঁ ৰামধানু থিয়েটাৰত মোৰ প্ৰথম কাম আছিলে নাটক আছিলে নীলা স্মিতাৰ চিয়ৰ ৰামধানুত মই প্ৰথম একশ্যন কৰিঅগ্ৰাফি কৰিছিলোঁ তেতিয়াৰ পৰাই মোৰ জাৰ্ণি ষ্টাৰ্ট হৈছিলে তাৰ পিছৰ বছৰ মই হাপকিডো থিয়েটাৰত কৰিলোঁ 2014 তাৰ পিছৰ বছৰ মই কহিনুৰ ৰাজশ্ৰী আৰু আবাহনক কৰিছিলোঁ তাৰপিছত তেনেকৈয়ে ষ্টাৰ্ট হৈ গৈছিলে তাৰ পিছৰ বছৰ সূৰ্য বৃন্দাবন ৰাজতিলক ভাগ্যদেৱী তেনেকৈ কামবিলাক ষ্টাৰ্ট হৈ আছে অলমষ্ট 8-9 থিয়েটাৰত মই কাম কৰিছোঁ এবছৰতো 6 থিয়েটাৰলৈকে মই কাম কৰিছোঁ আপুনি ৰাষ্ট্ৰীয় তথা ৰাজ্যিক পৰ্যায়ত বহুতে এৱাৰ্ড পাইছে সেই বিষয়ে আমাৰ দৰ্শকে জনালে এৱাৰ্ড মই থিয়েটাৰ কাৰণে পাইছোঁ প্ৰথম এৱাৰ্ড পাইছিলোঁ মই নেপকাচ মিডিয়া এৱাৰ্ড 2017 ত' তেতিয়াৰ পৰাই এৱাৰ্ড প্ৰত্যেক বছৰে এটা বা দুটা এৱাৰ্ড মই পাই আহিছোঁ মানে নমিনেশ্যনো পাইছোঁ মই বহুত জেগা সেইটো এৱাৰ্ড পাবলৈ সক্ষম হোৱা নাই বহুতো এৱাৰ্ড শ্ব'ত ডালমিয়া চিমেণ্টে এটা এৱাৰ্ড খুব ডাঙৰ এৱাৰ্ড শ্ব' এটা এৰেঞ্জ কৰে উদীয়মান ভ্ৰমণ তাত মই দুবাৰমান আপুনি সাংস্কৃতিক জগতৰ লগতে খেল জগতৰ লগতো জড়িত খেল জগতখনৰ লগতো জড়িত হৈ পৰিছে কেনেকৈ এই গোটেই সামৰিক কেনেকৈ জড়িত হৈ পৰিছে মই মাৰ্চেল আৰ্ট শিকি থকাৰে পৰা খেলি আছিলোঁ 2011 মই ফাৰ্ষ্ট খেলিছিলোঁ বহুত মই খেল এখন আছিলে ডিষ্ট্ৰিক্ট লেভেলত তেতিয়া মই পাৰ্টিচিপেট কৰিছিলোঁ তাৰপিছত বহুদিন মই খেল খেলা নাছিলোঁ আচ্ছা তাৰপিছত মই এদিন হঠাৎ টিভি চাই থাকোঁতে এটা নিউজ পালোঁ অক্ষয় বলিউডৰ অভিনেতা অক্ষয় কুমাৰ ছাৰ হয় অক্ষয় কুমাৰ ছাৰে এখন খেল পাতে অক্ষয় কুমাৰ কুডো টুৰ্ণামেণ্ট ত' তাৰ এটা নিউজ দেখিছিলোঁ মই জি নিউজত মেবি ত' তাৰপিছত মোৰ মন গ'ল সেইখন খেলত যাবলৈ তাত পাৰিছিলোঁ অক্ষয় কুমাৰ ছাৰক লগ পাবলৈ মন গ'ল তাৰপিছত মই ফেচবুক পেজত গৈ পেলাই মেছেজ কৰিছিলোঁ আই ৱান টু জইন তেনেকৈ মেছেজ কৰিছিলোঁ কিছুদিন পিছত ৰিপ্লাই আহিলে এটা ফোন নম্বৰ দিলে মোক ষ্টেট প্ৰেচিডেণ্টৰ তাত তেনেকৈ ফোন কৰি পেলাই মই আমাৰ কেম্প হ'ল তাৰপৰা মই মুম্বাইলৈ গ'লোঁ তাত তাত ট্ৰেইনিং গ্ৰহণ কৰিলোঁ তাত অক্ষয় কুমাৰ ছাৰো আহিছিলে অক্ষয় কুমাৰ ছাৰেও আমাক এটা ছেশ্যন ট্ৰেইনিং কৰাইছিলে তাৰ পিছৰ বছৰ মই আকৌ তাত অক্ষয় কুমাৰ টুৰ্ণামেণ্টত পাৰ্টিচিপেট কৰিছোঁ তাত নেশ্যনেল ৰেফাৰী চেমিনাৰত গৈছিলোঁ মই আৰু তেনেকৈ মোৰ খেলটো ষ্টাৰ্ট হ'ল এতিয়া মোৰ ৰামদিয়াত এটা একাডেমি আছে মই তাত ল'ৰা ছোৱালীবোৰক কাৰাটে আৰু কিক বক্সিং শিকাওঁ অভিনয়ৰ পৰা সমৰকলালৈ আৰু ভ্ৰাম্যমানৰ পৰা পৰিচালনালৈ আপোনাৰ অৱদান সঁচাকৈ সাংস্কৃতিক ক্ষেত্ৰখনত অতুলনীয় আপোনাৰ এই যাত্ৰা অব্যাহত থাকক আপোনাৰ দীৰ্ঘায়ু আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু আমাক আজি আপুনি ইমানখিনি সময় দিয়াৰ কাৰণে ব্যস্ততাৰ মাজতে আপোনাক তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ ধন্যবাদ মোকো আজি আমন্ত্ৰণ কৰাৰ বাবে মই যথেষ্ট আনন্দিত নিশ্চয় আপোনাক অসম ফোকাছ নিশ্চয় আপোনাক ধন্যবাদ থাকিলে হয় আপোনাক আকৌ লগ পোৱাৰ আশাৰে আমাৰ আশা ফোকাছৰ মজিয়াৰ পৰা মই অনামিকা কলিতাই বিদায় লৈছোঁ ধন্যবাদ